নমস্কাৰ বন্ধু বান্ধৱীসকল, বাস্তৱিক কিছুমানৰ নতুন এটা ভিডিঅ'লৈ মই আপোনালোকক স্বাগতম জনালোঁ। বন্ধু বান্ধৱীসকল, আগন্তুক 2021ৰ অক্টোবৰ মাহত যি টেট পৰীক্ষা হ'ব, সেই টেট পৰীক্ষাত উত্তীৰ্ণ হ'বৰ বাবে বহুতে আপ্ৰাণ চেষ্টা চলাব আৰু তাৰ ভিতৰতে অন্য এজন হৈছে আপুনি। আৰু সেইটো কাৰণেই আপুনি মোৰ এই ভিডিঅ'টো চাইছে আৰু ঠিকেই কৰিছে বন্ধু বান্ধৱীসকল, আপোনালোকে ঠিক চেনেলটোতে ভিডিঅ'সমূহ চাইছে, কাৰণ মই আপোনালোকক 100% দিম য'ত আপোনালোকে পাছ কৰিবলৈ পাৰিব আৰু মই সম্পূৰ্ণৰূপে তোমালোকক সহায় কৰিম আৰু নিশ্চয় তোমালোকে পাছ কৰিব, কাৰণ চেষ্টাৰ অসাধ্য একোৱে নাই। তো তোমালোকক মই পোনপ্ৰথমে কথাটো হ'ল যে যিকোনো এটা পৰীক্ষাত উত্তীৰ্ণ হ'বৰ কাৰণে তোমালোকে পঢ়িব লাগিব। মেইন কথা হ'ল এতিয়া তোমালোকে পঢ়িব লাগিব, কিন্তু কি পঢ়িব? 2019 চনত গাইডবুক অনুসৰি আৰু চিলেবাছ অনুসৰি বহুতে কিতাপ পঢ়িছিলে, তাৰ ভিতৰত ময়ো পঢ়িছিলোঁ, কিন্তু দুৰ্ভাগ্যক্ৰমে আউট অফ চিলেবাছ বহুত কুৱেশ্যন আহি গ'ল। গতিকে বন্ধু বান্ধৱীসকল, এইবাৰ সেইটো ভুল নকৰোঁ। আৰু যোৱাবাৰ মোৰ ইউটিউব চেনেলো নাছিলে, মই ইউটিউব চেনেল খোলা ইমান দিনো হোৱা নাই যে যোৱাবাৰ মানে বহুত ইউটিউব চেনেল চাই পিনে চিলেবাছ ৱাইজ পঢ়িছিলোঁ, তাৰ ফলতে মই অলপ খেলিমেলি হৈছিলে। কিন্তু এইবাৰ মই সেইটো কাৰণে কি কৈছোঁ, চিলেবাছৰ লগতে যোৱাবাৰ যিবোৰ পৰীক্ষা আহিছিলে আৰু কেনেকুৱা ধৰণৰ প্ৰশ্ন আহিব পাৰে সম্পূৰ্ণৰূপে মই আলোচনা বিলোচনা কৰি আৰু দুই এজনৰ লগত কথা পাতি কেনেকুৱা ধৰণৰনো পৰীক্ষা আহিব পাৰে, কাৰণ এইবাৰ বহুত সংখ্যক ল'ৰা ছোৱালীয়ে টেট পৰীক্ষাটোত বহিব, গতিকে কেনেকুৱা ধৰণৰ কিমান ত্ৰাস আহিব পাৰে। আৰু যোৱাবাৰ যিহেতু যেনেকৈ ঠগন দিলে, হয়তো এইবাৰো তেনেকুৱা ধৰণে ঠগন দিব পাৰে। গতিকে মই এইবাৰ কি কৰিম, চিলেবাছ এণ্ড আউট অফ চিলেবাছ দুয়োটা সংমিশ্ৰণ কৰি এটা নতুন পদ্ধতিৰে পাঠদান কৰিম, যাৰ ফলত তোমালোকে বুজি পোৱাত সহায়ক হওক। মানে মই একেবাৰে কমন দি দিব নোৱাৰোঁ যে এইটো প্ৰশ্ন আহিব, কিন্তু তোমালোকে পৰীক্ষাত বহাৰ লগে লগে সেই প্ৰশ্নটো কৰিব পৰাকৈ মই মানে শ্বৰ্ট টিক্সবিলাক শিকাই দিম। প্লাছ তোমালোকে কি কিবা মেথমেটিক্সৰ যদি মই তোমাৰ 30 নম্বৰৰ ভিতৰত যদি 20 নম্বৰ শ্বৰ্ট টিক্স শিকাই দিম, 20 নম্বৰ তোমালোকে নিজে কৰিব পাৰিবা। আৰু ইংৰাজীৰ শ্বৰ্ট টিক্সবিলাক শিকাই দিম য'ত গ্ৰামাৰবিলাকে তোমালোকে শ্বৰ্ট টিক্স ব্যৱহাৰ কৰি খুব কম সময়তে আনচাৰবিলাক কৰিব পাৰিবা, যাৰ ফলত ইংৰাজীত 20, মেথছত 20-40, অসমীয়াতো তোমালোকে পঢ়িলেই পাৰিবা, ইউভিএছত তোমালোকে পঢ়িলেই পাৰিবা, আৰু চাইল্ড ডেভেলপমেণ্টৰ চাইল্ড পেডাগজি যিখিনি প্ৰশ্ন আহিব তাৰো মই শ্বৰ্ট টিক্স কেইটামান শিকাই দিম, আৰু কিছুমান কমন কুৱেশ্যন দিব পাৰিম চাইল্ড পেডাগজি, যিখিনি বস্তু প্ৰায় আহি থাকে, আৰু ইউভিএছৰ কেইটামান কমন দিব পাৰিম। তো কি হ'ল, যিখিনি প্ৰশ্ন আহি থাকে প্ৰায় আহিয়ে থাকে তেনেকুৱা ধৰণৰ প্ৰশ্ন, এনেকৈ কৰি মই প্ৰায় 90 আৰু 100ৰ ভিতৰত কুৱেশ্যন তোমালোকক পাৰিব পৰাকৈ কৰি মানে যোগ্য কৰি তুলিম। তো প্ৰথম কথা হ'ল, আজি মই কিতাপৰ ওপৰত ক'ম যে তোমালোকে কি কি পঢ়িব, কাৰণ যিকোনো এটা পৰীক্ষাত পাছ হ'বলৈ হ'লে পঢ়িবই লাগিব। কিন্তু তোমালোকে পঢ়িব কি, যোৱাবাৰ যেনেদৰে গাইডবুক ফ'ল' কৰি বহুতে পৰীক্ষা দিছিলে যাৰ ফলত পৰীক্ষা বহুতৰে বেয়া হ'ল, কিন্তু গাইডবুকৰ লগতে আৰু কিছুমান কিতাপ বা বিষয়ে পঢ়িব লাগিব যিসমূহ মই আজি ভিডিঅ'টো আলোচনা কৰিম। তো প্ৰথম কথাটো হ'ল, তোমালোকে টেটৰ যিমানবিলাক গাইডবুক আছে, গাইডবুক প্ৰায় 2 বা 3খন কিতাপ কিনি ল'ব, তাৰ ভিতৰত মই এইখন দি দিছোঁ, এইখন কিতাপ ভাল আছে, এইখন কিতাপ তোমালোকে কিনি ল'বা। এইখন 2019 চনত প্ৰায়ভাগে ব্যৱহাৰ কৰিছিলে আৰু ভাল ফল পাইছিলে, হয় ইয়াৰ পৰা কমন অহা নাছিলে 2019 চনত, কিন্তু ইয়াত যিখিনি বিষয়বস্তু পঢ়ায়, ইয়াত যিখিনি বস্তু লিখা আছে, সেইখিনি বস্তু তোমালোকে ফৰ্মুলাটো ইউজ কৰি তোমালোকে এইখিনি মানে বিষয়বস্তুখিনি সম্পূৰ্ণৰূপে ইয়াত ভালদৰে দি দিছে, যাৰ ফলত তোমালোকে পঢ়ি পিনে ভালদৰে পাছ কৰিব পৰা যায়, তথ্যখিনি যিহেতু তোমালোকে আহৰণ কৰিবা, তাৰপিছত তোমালোকে ইয়াৰ পৰা সেই আনচাৰবিলাক কৰিব পৰা যায়। আৰু দ্বিতীয়তে আহিলে ডিগ্ৰীৰ 4th ছেমিষ্টাৰ এই কিতাপখন, এই কিতাপখনত কি আছে বুলি, এই কিতাপখনত ইভিএছৰ প্ৰায় 10-11 নম্বৰ কমন আহে, মই 2019 চনৰ পেপাৰখন চাইছোঁ, তাত 10-11 নম্বৰ এই কিতাপখনৰ পৰা আহিছে ইভিএছৰ, একদম ভিতৰৰ বস্তুখিনি পঢ়িবলৈ। মই এই কিতাপখন তোমালোকে গোটাই ল'বা আৰু মই PDFও পঠাই দিম, যিসকলৰ কিতাপ নাই তোমালোকে চিন্তা কৰিবলৈ কথা নাই, মই PDF আকাৰে তোমালোকক পঠাই দিম, আৰু তোমালোকে মোক কমেণ্টত লিখিবা যে কাক কাক PDF লাগে, যদিহে কমেণ্টত PDF দিয়া সেই ব্যক্তিজনৰ মই নাম্বাৰটো লৈ তেওঁক হোৱাটছআপ যোগে PDFসমূহ প্ৰেৰণ কৰিম। তাৰপাছতে আহিলে তোমালোকে ক্লাছ 8লৈকে EVS বিজ্ঞান ছ'চিয়েল ছায়েন্স, যিসকলে ছ'চিয়েল ছায়েন্সটো ছাবজেক্ট হিচাপে বাছি লয় UPৰ কাৰণে, আৰু যিসকলে মেথছটো বাছি লয় মেথছ, মুঠতে ছ'চিয়েল ছায়েন্স মেথ
ইভিএছ আৰু আসামিজ এই চাৰিখন কিতাপ তোমালোকে গোটাই ৰাখিবা এইটলৈকে, আৰু ক্লাছ নাইন আৰু টেনৰ আসামিজ বুকখন গোটাই ল'বা। সেই কিতাপখনৰ পৰা কি হ'ব, তোমালোকৰ কবিৰ পৰিচয় যিখিনি আছে যে লেখকৰ পৰিচয়, সেই লেখকৰ বিষয়ে যিহেতু আহে নলিনী গালাদেৱীৰ পৰা আৰম্ভ কৰি লক্ষ্মীনাথ বেজবৰুৱা, শংকৰদেৱ, মাধৱদেৱ, তাৰপাছত আহিব চন্দ্ৰকুমাৰ আগৰৱালা, এই সকলোকেইজন ব্যক্তিৰ বিষয়ে নাইন টেনৰ কিতাপত পোৱা যায়। তাৰপাছতে তোমালোকে পঢ়িব লাগিব আৰু কি কৈছে, ৰচনা কিতাপ এখন আছে, এই কিতাপখন তোমালোকে পঢ়িবা। এই কিতাপখনত সন্ধি, অসমীয়া ব্যাকৰণৰ ভালেমানখিনি বস্তু ইয়াত ভাল ধৰণে দিয়া আছে, এই কিতাপখন তোমালোকে গোটাই ল'বা। ইয়াৰ পাছতে আহিছে ডিএলএড কৰি থাকোঁতে যিসমূহ কিতাপ পায়, ডিএলএড কৰি থাকোঁতে তোমালোকে কি কৈছা, কিছুমান কিতাপ পোৱা যায় দেখিছানে, ফাৰ্ষ্ট ছেম, ছেকেণ্ড ছেম, থাৰ্ড ছেম আৰু ফ'ৰ্থ ছেম, এই গোটেই চাৰিখন কিতাপ গোটাই থবা। কাৰণ তোমালোকে যিহেতু ডিএলএড কৰিছাই, গতিকে তোমালোকৰ হাতত হয়তো কিতাপকেইখন থাকিব, আৰু প্ৰায়ভাগৰে থাকেই কিতাপ, যিহেতু কিতাপ নহয় গাইডবুককেইখন থাকেই। এই গাইডবুককেইখন তোমালোকে গোটাই ল'বা। ইয়াৰ পৰা বহুত কুৱেশ্যন আহে আৰু তোমালোকে এইকেইখনো পঢ়িব লাগিব। মই বুজাই যাম কেনেকৈ পঢ়িব লাগে, কি কৰিব লাগে, তোমালোকে কিতাপকেইখন একদম মাষ্ট বি ফ'ল' কৰিবাই। তাৰপাছত আৰু চিলেবাছ অনুসৰি পঢ়িব লাগে, মই এইটো নকওঁ যে চিলেবাছ অনুসৰি নপঢ়িবা, চিলেবাছ অনুসৰি তোমালোকে পঢ়িবা, কাৰণ সময় মাত্ৰ দুইমাহ সময় আছে, গতিকে চিলেবাছ অনুসৰি তোমালোকে দুমাহত বস্তু কমপ্লিট কৰি দিব লাগিব, তাৰ ফলত মই গাইড দি যাম। তাৰপাছতে আৰু আহিছে দৈনিক জনমভূমি বাতৰি কাকতখন, 2019ত মই এই বাতৰি কাকতখনৰ পৰা বহুত উপকৃত হৈছিলোঁ, আৰু মই যদিওবা অলপ খেমেলি মেলি লাগিছিলে, মোৰ দাদা তথা দুই এজন গাঁৱৰে বা নিজা অঞ্চলৰে তেখেতৰ লগত কথা পাতিছোঁ যে দাদা কেনেকৈ কিতাপ পঢ়িছিলে, কি কি কৰিছিলে। সেই দাদাকেইজন এতিয়াও কৰ্মৰত, যোৱাটো নিযুক্তি, সেই নিযুক্তি প্ৰক্ৰিয়াত তেখেতলোকে এতিয়া এজন কৰ্মৰত শিক্ষক হিচাপে SSC আণ্ডাৰত কৰি আছে। তেখেতলোকে কৈছিলে যে কি কি পঢ়িছিলে, মই সেইখিনি বিষয়বস্তু তোমালোকৰ আগত আজি দাঙি ধৰিছোঁ। তেখেতলোকে কৈছিলে যে দৈনিক জনমভূমি বাতৰি কাকতখনৰ পৰা বৰ্তমান সময়ৰ যিখিনি প্ৰশ্ন, অন্তত 5-6টা প্ৰশ্ন আহি যায় বৰ্তমান সময়ত, আৰু সেই 5-6টা প্ৰশ্ন দৈনিক জনমভূমি কাকততে আহি যায় বুলি কৈছে। গতিকে দৈনিক জনমভূমি কাকতত জানিবলগীয়া তথা বিভিন্ন কোভিড প্ৰটকলৰ পৰা আৰম্ভ কৰি আফগানিস্তানলৈকে, অসমৰ যি অলিম্পিকত পোৱা পদকৰ পৰা আৰম্ভ কৰি চিনেমা জগতলৈকে, প্ৰায় ক'ৰ পৰা প্ৰশ্ন আহে কোনো ক'ব নোৱাৰে, কাৰণ যোৱাবাৰ যেনেকৈ আউট অফ চিলেবাছ প্ৰশ্ন আহিলে, ঠিক তেনেদৰে এবাৰো আহিব, খাটাং আহিবই, কাৰণ সিহঁতে খেলি মেলি লগাবই বিচাৰে যাতে ল'ৰা ছোৱালীবিলাক খুব কম পৰিমাণে পাছ কৰক। গতিকে তোমালোকে দৈনিক জনমভূমি কাকতখন লৈ ল'বা। তাৰপাছতে আহিলে মেথছৰ কাৰণে মই কি ক'ম, চিটেটৰ যিখন কিতাপ আছে, চিটেটৰ কিতাপখন মই ফ'ল' কৰিব, গাইডবুকখন ফ'ল' কৰিবৰ কাৰণে ক'ম। চিটেটৰ এখন কিতাপ আছে এইখন, এই কিতাপখন তোমালোকে, গাইডবুকখন তোমালোকে ফ'ল' কৰিবা। ইয়াত যিখিনি ৰিজনিং আহিছে, যিখিনি ৰিজনিং আছে, এইখিনি প্ৰায় কমন কৰে হা, এই ৰিজনিংখিনি মানে অলপ তোমালোকে যদি চোৱা ইয়াৰ পদ্ধতিবিলাক তোমালোকে বুজি পোৱাত সুবিধা হ'ব। গতিকে এইকেইখনেই কিতাপ তোমালোকে লৈ ল'বা, আৰু বাকীখিনি মই হেল্প কৰিম। তাৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা আৰু ভিডিঅ'সমূহ প্ৰায় চাবা। ভিডিঅ'সমূহত মই সম্পূৰ্ণৰূপে কেনেদৰে পঢ়িব লাগে, কি কি পঢ়িব লাগে, সম্পূৰ্ণ ভালদৰে বুজাই যাম, চিলেবাছ ৱাইজ আৰু আউট অফ চিলেবাছ ৱাইজ। ত' আজিলৈ আহোঁ ইমানে, ধন্যবাদ।